আমাৰ এই বন্ধুত্ব জানাটো কিহৰ দৰে গম পাইছানে? সাদা আৰু সোণৰ দৰে, মানে আনটো নহলে ইটো নহয়, একদম আধৰুৱা। মমিয়া আমি আৰু কাক টকা দিবলৈ থকা বুলি কৈছে? মই আপোনাৰ কথাই কৈছোঁ বাইদেউ, মই আপোনাৰ পৰা অকল দৰমহা টকাই নাপাওঁ, আৰু 1000 টকা পাওঁ। দেউতা, তই অঞ্জু বুলি কাক মাতি আছ? পুৱতি তৰা উপভোগ কৰক আজি নিশা 9 বজাত।